Hello viewers, welcome to my channel Flying Smiley. নমস্কাৰ মোৰ চেনেলৰ অন্যটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আজিৰ এই ভিডিঅ'টোত চাউলৰ গুড়িৰে ভাপত দিয়া লাড়ু কেনেদৰে বনাম তাকে দেখাম। আহকচোন আপোনালোকেও চাই থাকিব। প্ৰথমতে আমি চাউলৰ গুড়িখিনি খালি কেৰাহীত এনেদৰে অলপমান ভাজি ল'ম। 15 মিনিট মানৰ কাৰণে চাউলৰ গুড়িখিনি ভালদৰে লৰাই ভাজি ল'ব লাগিব যাতে চাউলৰ গুড়িখিনি তলিত লাগি নাযায়। তাৰ পাছত এটা নাৰিকল 1 কাপ চেনি দি এনেদৰে অকমান ভাজি ল'ম। এতিয়া চাউলৰ গুড়িখিনি অকমান নিমখ দি কুহুমীয়া গৰম পানীৰে আটা মাৰা নিচিনাকৈ এনেকৈ মাৰি ল'ম। এইখিনি ভালদৰে মঠি মিহি কৰি ল'ব লাগিব। এয়া মোৰ হৈ গ'ল। এতিয়া মই সৰু সৰু লাড়ু বনাই তাৰ ভিতৰত নাৰিকল ভৰাই এনেদৰে ৰেডি কৰি ল'ম। এনেদৰে মই গোটেইখিনি বনাই ল'ম। এয়া মোৰ এইখিনি বনোৱা হৈ গ'ল। এতিয়া মই এটা চচপেন বা কুকাৰত পানী দি উতলিবলৈ দি এনেদৰে খৰাহীটো তাৰ ওপৰত উঠাই দিম। এতিয়া ইয়াৰ ওপৰত ঢাকনি এখন ভালদৰে দিব লাগিব যাতে হাৱাটো বাহিৰলৈ ওলাই নাযায়। লাড়ুখিনি এনেদৰে আধা ঘণ্টা সময়ৰ কাৰণে ৰাখি দিব লাগিব। আধা ঘণ্টা পিছত এয়া মোৰ লাড়ু ৰেডি হৈ গ'ল। আপোনালোকেও ট্ৰাই কৰি চাবচোন, নিশ্চয় ভাল পাব। ভিডিঅ'টো কেনেকুৱা হৈছে জনাব। ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।